সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চূৰ্ণ, পেট চাফা হৰ ৰোগ দফা, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, আনৱান্টেড 21 ডেজ প্ৰেগনেন্সিত জব তুম চাহো, আৰু লিয়া আগৰবত্তি খুবা যি বিশ্বাস জন্মায়। মোৰ ভিনদেউৰ লগত কথা এটা আছে। অঁ কোৱাচোন। কি কথা? মোৰ ভিনদেউৰ লগতহে পাতিব লগা আছিল। কি কথা ক'ব লগা আছে মোক কোৱা? আপোনাৰ লগত কি ক'ব খুজিছে ক'বলৈতো দিয়া তাইক। কি ক'ব আৰু, শচীন ক'ত গৈছে, কিয় গৈছে, তুমি তাৰ বিষয়ে কিবা জানা নেকি সুধিব আহিছে। হয়, আপুনি যদি তেওঁৰ কথা কিবা জানে ক'লে ভাল পাম ভিনদেউ। কি কথা ক'ব আহিছেহে তুমি, কি মোৰ ভাই হয় ভাই, কি কাইলৈ নোহোৱা হ'লে তোমাৰ কি লোকচান হয় নাজানো, কিন্তু মই জীয়াই থাকিব নোৱাৰিম। তেনেকুৱা এটা ল'ৰাৰ কথা জানিলে আমি কিয় লুকুৱাই থ'ম হে? নহয় মানে অ' এতিয়া লোকক হেল্প কৰিব গৈ এই পইচাহে হ'ল। আপুনি ভুল বুজিছে বা। তুমি মোক ভুল শুদ্ধ শিকাব নালাগে, কোনে কি ভাৱত কথা কয় মই চব জানো। কাৰোবাৰ বিজনেছত প্ৰব্লেম হ'লে এক খন্তে কৰিবা, কোনোবা ঘৰলৈ নাহিলে এওঁ খন্দে কৰিবা। তোমালোকে এওঁ কি বুলি ভাবিছাহে, কি বুলি ভাবিছা, যি হৈছে সব তোমাৰ কাৰণে হৈছে। এতিয়া এওঁক দুখ দিবলৈ আহিছা, যোৱা এতিয়া মোৰ ঘৰৰ পৰা ওলাই যোৱা, আৰু কোনো দিন মোৰ ঘৰখন ধ্বংস কৰিবলৈ নাহিবা। যোৱা বুলি কৈছিলো হয় তোমাক, যোৱা। তহঁত ৰুমৰ পৰা ওলাই আহিবলৈ টান পাইছ যে, নে আমি অহাৰ কাৰণে বেয়া পাইছ? মই আকৌ ভাবিছিলো আমি অহাৰ কাৰণে তহঁতে খবৰ ল'বলৈ দৌৰি আহিবি, এতিয়া দৌৰি অহা দূৰৰে কথা, চাহ কাপ খাবলৈকো মাতি আনিব লগা হৈছে। নহয় মানে খুৰা, হ'ব বাহানা বনাব নালাগে। গৌৰী ক'ত আছে? ওলাই অহা নাই যে, মানে তাই অকণমান ওলাই গৈছে। আৰু আমাৰ সৰুজন কিয় ওলাই গৈছে? তহঁত দুটাৰ গা বেয়া নেকি? নাইতো। তেনেহলে খোলা মনেৰে কথা পাতিব পৰা নাই যে, ভয় খাইছে। কিহৰ কাৰণে? মোৰ বৰ ডাঙৰ অসুখ এটা হৈছিল, তেতিয়া তোমালোকক সিহঁতে নজনালে, এতিয়া আহি তোমালোকে কিবা কোৱা বুলি সিহঁতে ভয় খাই আছে। আপোনাৰ কি হৈছিল বাইদেউ? তেনেহলে মই নাযাওঁ দেই। কিয়? তোমাৰ গাত কিবা দুখ আছে নেকি? মোৰ গাত আকৌ কিহৰ দুখ থাকে? তেনেহলে যাবলৈ ভয় কৰিছে কিয়? কাজিয়া চাজিয়া কৰিবলৈ মোৰ ভাল নালাগে। কাজিয়া তুমি কৰিব নালাগে নহয়, মইহে কৰিম। তোমাক কৰিবলৈ দিবলৈও মোৰ ভাল নালাগে। বেছি কথা কৈ নাথাকিবা, ব'লা। ইহঁত নাথাকিলেও মই জীয়াই থাকিব পাৰিম। আহা। এওঁ ফোন কৰিছে বোধ হয়। ভাইটি, ভাইটি, কি হ'ল? এইফালে আছোন। কি হ'লনো?
মারে ফোন করেছে ধর এই তো দেখুন মার ফোন নম্বর নহ বেলেগর হে হয় নাকি চালুন তো তাহলে হ্যালো হয় ভালে আছে আসো আসো আপনার ভালেই আমি অল্প আগতে আহি ঘর পালোহি অ আহি পালাহি নাকি হয় আহিল হয় ভাল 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 অহ তাকে মই ভাবিলো আপনার খবর এটা লও হয় হয় আমি ভালেই আছো আপনার ঘর কোনোবা আলহী আছে নাকি নাই নাই আমি দুটাহে আছো মানে মই আর ভাইটি পরিবার আকো মাকৰ ঘৰলৈ গল অ নাই মই এনেই সুধিলো হয় হয় ঠিক আছে বাৰু আমি আহিলো বুলি আসলতে আপোনালোকক খবৰ এটা দিলো মই বাৰু এদিন যাম নিশ্চয় নিশ্চয় আহিব হয় হয় ৰাখিছো দিয়ক থৈছো ঠিক আছে ঐ কি কথা শুনি ৰৈ আছ যা বা মণি যে তো কম নহয় দেই ফোন এটাও করব নয় মই তোমাক কৈছিলো নহয় খুড়া খুড়ি হতে রুবাসুন এতিয়া তেওঁলোকে মুখে বেয়া পাইছে দেখিছানে নাই অলপতো কিবা এটা কবই সেই বুলি অধৈর্য হলে হব নেকি জানি বুঝি ভুল করে কথা শুনবলৈ ভাল নালাগে নহয় একো ভুল করা নাই আমি কিয় ভুল করিলা তেওঁলোকক ইমান ডাঙর কথা নজনোৱাকৈ কিয় আছা জনসাধারণ কি লাভ হলতেন তেওঁলোক লগে লগে ইয়ালৈ গুচি আহিলেন আর তেওঁলোক অহাৰ লগে লগে কি মা ঠিক হৈ গলতেন নেকি তেতিয়া ইফালো নহলতেন সিফালো নহলতেন সেইটো বাৰু হয় হয় নহয় হয় গতিকে কিবা এটা হল বুলিয়ে ইমান চিন্তা করার দরকার নাই মই তেওঁলোকক অলপ পাছতে বুজাই দিম তেওঁলোকে সকলো বুজি পাব কিন্তু শচীনৰ কথা কি ভাবিছা ভাবি চাওঁ ৰবা মোৰ মতে তেওঁলোকে কথাটো নিজে গম পোৱাৰ আগতে আমি তেওঁলোকক জনাই দিয়াটোৱে ভাল হ'ব নেকি ইমান কথা লুকুৱাব পাৰে নহয় ইহঁতে কি বাৰু মানুহ ইহঁত চিন্তা হ'ব বুলি এনেকৈ কথা লুকুৱাই নেকি ভালে ভালে মানুহগৰাকী ভাল হ'ল বুলিহে যদি নহ'লহেঁতেন মোৰতো ভাবিয়ে ভয় লাগিছে মানুহগৰাকীয়ে ইমান কষ্ট খাই আছে আৰু আমি বাহিৰত ঘূৰি ফুৰিছোঁ আৰু চাগে আমাৰ পৰা কিমান কথা লুকুৱাইছে একমাত্ৰ ভগৱানেহে জানে হেৰি নহয় আমি আহি পালোহি বুলি ই শচীনক খবৰ দিলে নে নাই নাজানো তুমি ফোন কৰা নাই নাই কৰা গৌৰী কলৈ গ'ল সেইটোও ভালকৈ কোৱা নাই নহয় কৰাচোন কৰা শচীনলৈ ফোন এটা কৰাচোন এহ তুমি নালাগে ৰবা মই কৰোঁ গৌৰীক লৈ সি বাৰু কৰবালৈ ওলাই গৈছে নেকি কথা লুকুৱাবলৈ শিকিছে নহয় কি হৈ আছে একো ঠিক নাই দেই এক মিনিট যদি মা দেউতা মোৰ মাত শুনি সব ভিতৰত সোমাই আছে দেখিছা মা বৰমা তহঁত মোৰ মাত শুনি এতিয়া ভয়ত লুকাই আছ ন কিহৰ কাৰণে তোলে ভয় কৰিম দুখ কৰিলেতো মানে ভয় কৰিবই লাগিব কি দুখ কৰিলো আমি আমাৰ ঘৰলৈ কাক পঠিয়াইছিলি কাক পঠালো তহঁতে নপঠোৱা হলে সেইজনী আমাৰ ঘৰলৈ যাবলৈ হাঁহ কৰিলেহেঁতেন নেকি কোন গৈছিল তহঁতৰ ঘৰলৈ তোৰ বোৱাৰী গৌৰী শচীনক আমি ক'ৰবাত লুকুৱাই থৈছো নেকি সুধিব গৈছিল ইমান কৈ নিচিঞৰিবি মনে মনে থাক সুবিধা নাই মানে তেখেতে মাকৰ ঘৰ এৰি আহিবলৈকে মন নকৰা হল যেন পাইছো বহুত দিন থাকিলে মাতি দিয়ক আৰু নে কি আহিব চাগে দুই এদিনতে আচলতে কি জানে কওকচোন মতা মাইকী হালেহে ঘৰখন এজনক এৰি আনজন একেবাৰে খালী হৈ যায় বাৰু দিয়ক আপুনি কামত লাগক মই গৈ থাকো হ'ব হ'ব নাই নাই তহঁতে এই প্ৰশ্নটোৰ মোক দিবই লাগিব উত্তৰ নোপোৱালৈকে মই ইয়াৰ পৰা ঘূৰি নাযাওঁ কি উত্তৰ দিব লাগিব তহঁতে কাৰ্তিকক সন্দেহ কৰাৰ কাৰণ কি দুখ মই কি হৈছে দেউতা
তহঁত কেতিয়া আহিলে? দেখিলা দেখিলা কার্তিক, ইহতে আমাক একো কথাই নকয়। মাহর বাহিরলে গল, বাহিরৰ পৰা ঘূৰিও আহিল, একো কথাই নজনালে। ইহতে আমাক আহা, আমি আজি আহি পাইছো হে। আজি আহিছানে কালি আহিছা সেইটো ডাঙৰ কথা নহয়। তোমালোকে যে একো কথাই নকয় সেইটোহে ডাঙৰ কথা। কি হল, তই আজি কাজিয়া কৰিম বুলি আহিছ নেকি? কাজিয়া নহয়, মই উত্তৰ বিচাৰি আহিছো। কিহৰ উত্তৰ? সচিনৰ অফিচত প্ৰব্লেম হল, সন্দেহ কৰিছে কাৰ্তিকক। সচিনটো কালি পৰা ঘৰতেই নাই। ঘৰত নাই মানে? তোমালোকে নাজানা নেকি সি যে কালিৰ পৰা ঘৰত নাই? ঘৰত নাই মানে? তাই এইখন ঘৰ সোমাই থকালৈকে ঘৰখনৰ সমস্যাৰো সমাধান নহ'ব। হয়তো এদিন গোটেই ঘৰখনেই শেষ হৈ যাব। মই হয়তো অসুখৰ ভাও ধৰিব লাগিব। মানুহবোৰ সব ৰুমে ৰুমে সোমাই আছে যে, ইহঁতে আমাক গুৰুত্বই নিদিব নেকি? সেইকাৰণে তো মই ইয়ালৈ নাহো বুলি কৈছিলো। নাহিলে নহব নহয়, নহা মানে গাত দুখ এটা লৈ থকাহে। এতিয়ানো কোনে তোমাক নিৰ্দোষী বুলি ভাবিছে? সকলোৱে ভাবিছে কাৰ্তিকে কিবা এটা কামত গণ্ডগোল কৰিলে, তাৰ দুখতে শচীন গৈ পেলাই ক'ৰবাত লুকাই থকা অৱস্থাত পৰিছে। ইহঁতে ভাবিলে হব নেকি? প্ৰমাণ দিব লাগিব। পাবা প্ৰমাণ, ৰবা, ওলাই মাত সাৰ দিলেও যথেষ্ট। নোলাই ক'ত যাব? ইহঁত নোলোৱালৈকে ইয়াতে বহি থাকিম। যি কৰা কৰা, মই কিন্তু ইয়াত বেছি সময় ৰৈ থাকিব নোৱাৰো। যি কৰা মানে? মই সমস্যা সমাধান নহালৈকে ইয়াৰ পৰা উঠি নাযাওঁ, কৈ দিছো। এইখন মোৰো ঘৰ, এইখন ঘৰত মোৰ সম্পূৰ্ণ অধিকাৰ আছে। এই তুমি অধিকাৰ কৰা, ৰাজত্ব কৰা, যি কৰা কৰি থাকা, মই কিন্তু ইয়াত ৰৈ থাকিব নোৱাৰো। তুমি মনে মনে বহি থকা কিন্তু অযথা কথা কিছুমান কৈ নাথাকিবা। মই ইয়াত যি বহিলো বহিলো আৰু উঠি নাযাওঁ। গুৰুত্ব দিব লগা কথা বুলি মই ভবা নাই। গুৰুত্ব দিব লাগিব শচীন, গুৰুত্ব নিদিলে আন এটা নতুন বিপদ সৃষ্টি হ'ব পাৰে। কিহৰ বিপদ বৰমা? আমাৰ চাফা কথা, সেইজনী ছোৱালী তোক কেতিয়াও বিয়া কৰাবলৈ নিদিওঁ। সেইজনী ছোৱালী মানে কাৰ কথা কৈছা? গৌৰীৰ কথা কৈছা? তোমালোকক মানিছো, কিন্তু কিবা এটা কথা মনলৈ অহাৰ লগে লগে তাক তোমালোকে অদ্ভুত ৰূপ দি দিব পাৰা। এই গুণটোৰ কাৰণে কিন্তু তোমালোকক মানিব লাগিব। অযথা তৰ্ক কৰিবলৈ চেষ্টা নকৰিবি। মোৰ শেষ কথা, আজিয়ে আমি ছোৱালীজনী চাবলৈ যাম। অ', তাৰমানে তোমালোকৰ লগত ময়ো যাম বুলি ভাবিছা? প্লিজ দেউতা, এইবোৰৰ পৰা এটলিষ্ট মোক ৰেহাই দিয়া। আৰু মোৰ শেষ কথা, এতিয়াই মই বিয়াৰ কাৰণে প্ৰিপেয়াৰ নহওঁ। ইমানকে যে জোৰ দি সন্দেহ কৰা বুলি কৈছ, তোৰ গাত কি কিবা চাকা আছে নেকি? শুনিলা শুনিলা তো, ইহঁতে মনে মনে কি ভাবি আছে? কথা এটা কওঁ শুন, এনেও ঘৰখনৰ পৰিৱেশ বেয়া হৈ আছে, আৰু বেয়া কৰিবলৈ চেষ্টা নকৰিবি। ভালকৈ থাক যদি থাক, নহলে গুচি যা। তই গুচি যাবলৈ কলি যে, তই যাবলৈ ক'বলৈ কোন? এইখন ঘৰত তোৰ যিমানে অধিকাৰ আছে মোৰো সিমানে অধিকাৰ আছে। ল'ৰাই হওক বা ছোৱালীয়ে হওক, কথাষাৰ মনত ৰাখিবি। তাই এইখন ঘৰত সোমাই থকালৈকে ঘৰখনৰ সমস্যাৰো সমাধান নহ'ব।
হয়তো এদিন গোটেই ঘৰখনেই শেষ হৈ যাব। মই হয়তো অসুখৰ ভাও ধৰিব লাগিব। পাগলৰ ৰূপ ধৰি হ'লেও এক মই ঘৰৰ পৰা উলিয়াই পঠিয়াবই লাগিব। ক'ত যায়? এবাৰ তাৰ অফিচলৈ গৈ খবৰ এটা কৰি আহোঁ নেকি? লাভ নাই। কিয়? ক'ৰবালৈ বিচাৰি গৈ বা খবৰ কৰি একো লাভ নাই। কিন্তু কিয়? ভালকৈ বিচাৰ কৰি চালে নিজে উত্তৰটো বিচাৰি পাব। মানে? মই এটা বহুত ডাঙৰ ভুল কৰিলোঁ। ভুল কৰিলা? সঁচাই মই বহুত ডাঙৰ ভুল কৰিলোঁ। অঞ্জনা, এই কেইখন ঘৰৰ পৰা উলিয়াই পঠিয়াবই লাগিব। তাই এইখন ঘৰত সোমাই থকালৈকে ঘৰখনৰ সমস্যাৰো সমাধান নহ'ব। হয়তো এদিন গোটেই ঘৰখনেই শেষ হৈ যাব। মই হয়তো অসুখৰ ভাও ধৰিব লাগিব। পাগলৰ ৰূপ ধৰি হ'লেও এক মই ঘৰৰ পৰা উলিয়াই পঠিয়াবই লাগিব। কোনেনো কি ভাবিলে মই দেখোন একো ধৰিবই নোৱাৰিলোঁ। তুমি কিন্তু বৰ ভুল চিন্তা কৰা দেই। কি ভুল কৰিলোঁ মই? কথাবোৰ মই তোমাক আগতে কৈ দিবলৈ কোৱা নাছিলোঁ? সেইবিলাক কথা ঘপককৈ ক'ব পাৰি নেকি? কিয় নকলোঁ? খুৰীহঁতে যদি কথাবোৰ বুজি নাপায়? নাপালে নাই আৰু, আমিতো একো বেয়া চিন্তা কৰি কথাবোৰ লুকুৱাই থোৱা নাই। খুৰীহঁতে আমাক আৰু কেতিয়াও বিশ্বাস নকৰে। মাৰ কথা বাৰু নকলোঁ, কিন্তু শচীনৰ কথা? ইমানবোৰ কথা লুকুৱাই থোৱাৰ পিছত আমাক ক'ত বিশ্বাস কৰিব কোৱাচোন? এই কাকলিজনীক নহয়। ৰ'বা, তাইক দুখ দি লাভ নাই। তাই অহাৰ কাৰণে ভালে হৈছে, নহ'লে আৰু দেৰি হোৱা হ'লে বিপদ হ'লহেঁতেন। এটা কাম কৰা, তুমি খুৰীহঁতৰ ওচৰৰ পৰা এপাক আহাগৈ যোৱাচোন। কি কৰিছে চাই আহা। মই নাযাওঁ দে। মোৰো যাবলৈ ভাল লগা নাই। কি হ'ব এতিয়া? তোমালোকে কথাটো কি চিন্তা কৰিলা? কোনটো কথা? ইহঁতে যে কাৰ্তিকক সন্দেহ কৰি আছে, তোমালোকে কথাটোত একেবাৰে গুৰুত্বই দিয়া নাই নেকি? সন্দেহ কৰা নাই অ, কথা এটা সুধিলেই সন্দেহ কৰা হয় নেকি? তুমি বুজি পোৱা নাই দেউতা, তুমি ভবাৰ দৰে কথাবোৰ সহজ নহয়। কিহৰ কাৰণে কাৰোবাক সন্দেহ কৰিব? সেইটোৱেতো লাগে। মানুহে মানুহক সহায় কৰাৰ পাছত যদি সন্দেহ কৰে ভাল লাগে নেকি? আহা, তয়ো মানে কথাটো। মই যি বুজিব লাগে বুজি পাইছো, মোক বুজাবলৈ চেষ্টা নকৰিবা। তোক একোৱেই নকওঁ কাকলি। একো নকওঁ মানে? এতিয়া তোক মোৰ একো কথা কোৱাৰে মন নাই। তাৰ মানে কথাটোত গুৰুত্বই নিদিলা? তই যি ভাব ভাবি থাক। মই জানো তোমালোকে যে মোক ভুল বুজিবা। ঠিক আছে, এইখন ঘৰত যেতিয়া মোৰ আবেগ অনুভূতিৰ মূল্য নাই, হ'ব দিয়া, মই আৰু সম্বন্ধ নাৰাখো। শেষ কৰি দিলো আজি আৰু পৰা। বহুত দুখ দিছা তোমালোকে, বহুত দুখ দিছা। কাৰ্তিক, কাৰ্তিক ব'লা, এইখন ঘৰত আৰু এক ছেকেণ্ডো নৰখো। কি হ'ল? যিখন ঘৰৰ মানুহৰ ওচৰত আমাৰ কোনো মূল্য নাই, সেইখন ঘৰৰ মানুহৰ লগত আমাৰ কোনো সম্পৰ্ক নাই। ব'লা, এক ছেকেণ্ডো নৰখো। কাকলি, চাহ বনাইছো, চাহ কাপটো খাই যোৱা। কিহৰ চাহৰ কথা কৈছাহে? এইখন ঘৰত চাহ খাবলৈ অহা নাই। তোমালোকৰ ঘৰৰ মানুহে ভুল কৰিছে জনাবলৈ আহিলো, বাস জনালো, আৰু কোনো কথা নাই। তুমি ইয়াত ৰৈ আছা যে, ইয়াত থাকিবলৈ মন আছে নেকি? নহয় মানে চাহ কাপ। এই কি চাহ চাহ কৈ আছাহে, ঘৰত চাহ খাবলৈ পোৱা নাই নেকি? ব'লা আহা আহা। তেওঁক আৰু এইখন ঘৰত থাকিবলৈ দিয়া নহয়। সহযোগ কৰিলে পেট চাফা আয়ুৰ্বেদিক চূৰণ, পেট চাফা হৰ ৰোগ দফা, আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, আনৱান্টেড 21 ডেজ প্ৰেগনেন্সি জব তুম চাহো, আৰু লিয়া আগৰবাতি, খুবা যি বিশ্বাস জন্মায়।